নিউজর সমুদর হকক স্বাগতম জনে স্টুডিওত আছো মই পূর্বি অসমত পুনৰ রেড এলার্ট জারি করা হৈছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে কিছু নন তথ্য উত্তৰ পূৰ্বাঞ্চলৰ কিছু কিছু ঠাইত এতিয়া অব্যাহত আছে বৃষ্টিপাত আৰু 20 জুনলৈ কৈ অব্যাহত থাকিব বৃষ্টিপাত আৰু আমি ইশান নিউজৰ দৰ্শকক সবিস্তাৰে জনাইছো বতৰ বিজ্ঞান কেন্দ্ৰৰ এই তথ্যসমূহ অসমত পুনৰ রেড এলার্ট ঘোষণা কৰা হৈছে বতৰ বিজ্ঞান কেন্দ্ৰে সদৰি কৰিছে পুনৰ প্ৰবল বৃষ্টিপাতৰ তথ্য অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত হ'ব প্ৰবল বৃষ্টিপাত আৰু 20 জুনলৈ ঢেৰকনিৰ সৈতে প্ৰবল বৃষ্টিপাতৰ পূৰ্ণ সম্ভাৱনা আছে আৰু 20 জুনৰ পিছত বৰষুণৰ পৰিমাণ কিছু কম হোৱাৰ তথ্য প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰে আৰু 20 জুনলৈ ৰাজ্যত হ'ব ধাৰাসাৰ বৰষুণ কুকুৰাঝাৰ বঙাইগাঁও বাক্সা বৰপেটা চিৰাং ধুবুৰী দক্ষিণ শালমৰা আদি অঞ্চলৰ ৰাইজক সতৰ্ক হ'বলৈ আহ্বান জনাইছে জিলাকেইখনৰ জনতাক অধিক সতৰ্ক হোৱাৰ আহ্বান জনাইছে প্ৰতিকূল বতৰৰ লগতে অনাগত দিনকেইটাত পৰিব পাৰে বৰ্জ্যপাত আৰু বৰ্জ্যপাত পৰাৰ পূৰ্ণ সম্ভাৱনা আছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই নতুন তথ্য আৰু পুনৰ অসমত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আমি ভয়ংকৰ দৃশ্যাংশসমূহ আপোনালোকক দেখুৱাই আহিছো আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছো অসমৰ বিভিন্ন প্ৰান্তৰ এইদৰে আপোনালোকে দেখিবলৈ পাইছে এক ভয়ংকৰ পৰিস্থিতি এক হাহাকাৰময় পৰিস্থিতি চৌদিশে আৰু এইদৰে বানৰ কবলত ৰাজ্যৰ বিভিন্ন প্ৰান্ত আৰু সমগ্ৰ ৰাজ্য বানৰ কবলত এইবাৰ জলমগ্ন হৈ পৰিছে সম্পূৰ্ণ ৰাজ্য আৰু বানত কক পকাইছে ৰাজ্যবাসীয়ে আৰু তাৰ মাজতেই কিন্তু বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে নন তথ্য অসমত পুনৰ ৰেড এলাৰ্ট ঘোষণা কৰা হৈছে আৰু 20 জুনলৈ ৰাজ্যত হ'ব ধাৰাসাৰ বৰষুণ অসমত জাৰি কৰা হৈছে ৰেড এলাৰ্ট ৰাজ্য অধিক শোচনীয় হ'ব বান পৰিস্থিতি আৰু অনাগত দিনলৈ ৰাজ্যত নেৰানেপেৰা বৰষুণ হোৱাৰ সম্ভাৱনা আছে 20 জুনলৈ ৰাজ্যত বৰষুণৰ পৰিমাণ একেদৰে থাকিব কিন্তু 20 জুনৰ পাছত বৰষুণ কিছু পৰিমাণে কম হোৱাৰ তথ্য প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু উজনিৰ পৰা নামনিলৈ ৰাজ্যৰ ভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ ফলত এনেদৰে জহি খহি গৈছে ঘৰ আৰু ডুবিছে সকলোবোৰ ছিঙিছে বাট পথ মথাউৰি আৰু মথাউৰি ছিগাৰ ফলত ৰাজ্যৰ ভিন্ন প্ৰান্ত জলমগ্ন হৈ পৰিছে বানৰ কবলত ককবকাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লোকসকলে আৰু এছ ডি আৰ এফ বাহিনীৰ উদ্ধাৰ অভিযান অব্যাহত আছে ঠায়ে ঠায়ে কেইবাখনো জিলালৈ সতৰ্কবাণী প্ৰশাসনৰ কামৰূপ জিলা মেট্ৰ'ত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা 20 জুনলৈকে আৰু পুৱাৰে পৰা গুৱাহাটী মহানগৰীত অব্যাহত আছে বৰষুণ দৰঙতো মুখলধাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে বাক্সা তামোলপুৰ বজালী বৰপেটাত ধাৰাসাৰ বৰষুণ গোৱালপাৰা নলবাৰী বঙাইগাঁও চিৰাং ধুবুৰী আদিলৈও সতৰ্কবাণী আগবঢ়াইছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু আনফালে কৰিমগঞ্জ দক্ষিণ শালমৰাতো ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা বিশ্বনাথ ডিমা হাছাও শোণিতপুৰ লখিমপুৰতো সতৰ্কতা জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এই সতৰ্কবাণী ইতিমধ্যে আমি আপোনালোকক দেখুৱাই আহিছোঁ ৰাজ্যৰ ভিন্ন প্ৰান্ত যিদৰে বানত ডুব গৈছে কক পকাইছে ৰাজ্যবাসী খাদ্যৰ অভাৱত বানাক্ৰান্ত আৰু চৌদিশে কেৱল পানী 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 সৰ্বত্ৰে কেৱল দেখিবলৈ পাইছে কি যে ভয়ংকৰ ৰূপ ঘৰ দুৱাৰ উটুৱাই নিছে এইদৰে মথাউৰি ভাগি জলমগ্ন হৈ পৰিছে ৰাজ্যৰ ভিন্ন প্ৰান্ত আৰু তাৰ মাজতে বতৰ বিজ্ঞান কেন্দ্ৰই ৰেড এলাৰ্ট জাৰি কৰিছে অসমত বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে নতুন নতুন তথ্য অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত প্ৰবল বৃষ্টিপাত হোৱাৰ বৃষ্টিপাত হৈছে আৰু 20 জুনলৈকে এই মুখলধাৰ বৰষুণ অব্যাহত থাকিব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই সদৰি কৰিছে এই ভয়ংকৰ দৃশ্য চাওক কিদৰে বাঢ়নী পানীয়ে এতিয়া উটুৱাই লৈ গৈছে ঘৰ দুৱাৰ সকলো আৰু আমি ৰাজ্যৰ ভিন্ন প্ৰান্তৰ যি ভয়ংকৰ দৃশ্যাংশ আপোনালোকক দেখুৱাই আহিছোঁ আমি বাতৰি সম্প্ৰচাৰ কৰি আহিছোঁ আমাৰ ৰাজ্যৰ ভিন্ন প্ৰান্তত থকা সতীৰ্থ সাংবাদিকসকলে এইদৰে দেখুৱাই আহিছে আপোনালোকক আচলতে কি এক পৰিস্থিতিৰ সন্মুখীন হৈছে ৰাজ্যবাসী
আৰু 20 জুনলৈ ৰাজ্যত ধাৰাসাৰ বৰষুণ হ'ব আৰু বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য জাৰি কৰিছে নতুন নতুন তথ্য জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই অসমকে ধৰি উত্তৰ পূৰ্বাঞ্চলত প্ৰবল বৃষ্টিপাত হ'ব 20 জুনলৈ কিন্তু 20 জুনৰ পিছত বৰষুণৰ পৰিমাণ অলপ কম হোৱাৰ সম্ভাৱনা আছে আৰু 20 জুনলৈ বিজুলী ঢেৰেকনিৰ সৈতে প্ৰবল বৃষ্টিপাতৰ পূৰ্ণ সম্ভাৱনা কেইবাখনো জিলাৰ জনতাক সাৱধানে থাকিবলৈ আহ্বান জনাইছে আৰু কোনো কোনো জিলাত আংশিকভাৱে কোনো কোনো জিলাত বৰ্জ্যপাত পৰাৰ সম্ভাৱনা আছে এই তথ্য প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু আমাৰ ওচৰত কিছু মন্তব্য আছে আমি সেই মন্তব্য ইশান নিউজৰ দৰ্শকলৈ আগবঢ়াইছো আজ 17 জুন 2022 হয় আৰু समुद्र तल पर एक ट्रफ रेखा है जो कि उत्तर पश्चिम उत्तर प्रदेश से होती हुई बिहार और सब हिमालयन वेस्ट बंगाल सिक्किम और असम होते हुए मणिपुर तक जाती है और साथ ही साथ ये 17 तारीख से लेकर के 20 जून के दौरान बंगाल की खाड़ी से लोअर लेवल पर पूर्वोत्तर भारत की ओर दक्षिण और दक्षिण पश्चिमी हवाएं आ रही हैं और इनमें बहुत नमी है और नमी जो है ये हमारे नॉर्थ ईस्टर्न क्षेत्र में प्रवेश कर रही है और इसी कारण से जो है हम लोग उम्मीद कर रहे हैं कि आने वाले दिनों में यानी कि 17 से 20 जून के दौरान अरुणाचल प्रदेश असम मेघालय नागालैंड मणिपुर मिजोरम और त्रिपुरा के अधिकांश स्थानों पर थंडरस्टॉर्म लाइटनिंग हो सकती है यानी गरज के साथ बिजली है और साथ ही साथ भारी से अति भारी वर्षा और साथ में एक या दो स्थानों पर अत्यंत भारी वर्षा होने की भी संभावना है लेकिन हाँ उसके बाद वर्षा की तीव्रता में कमी आने की संभावना है।